এছাম ছেক্রেটেৰিয়েটৰ যিটো জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট ৰিক্ৰুইটমেণ্টৰ বাবে এক্সাম অনুষ্ঠিত হৈছিলে, 173 পষ্টৰ বাবে তাৰ ৰিজাল্টটো, ফাইনেল ৰিজাল্টটো ডিক্লেয়াৰ কৰিছে 13 ডিচেম্বৰ 2021ত। ইয়াতে আপোনালোকে নিজৰ নিজৰ ৰোল নম্বৰবিলাক কেটেগৰি ৱাইজ দিয়া হৈছে, চেক কৰি ল'ব পাৰিব। এক্সামটো বিভিন্ন ফেজত অনুষ্ঠিত হৈছিল। যিটো ৰিটেন টেষ্ট আছিলে, ৰিটেন টেষ্টটো অনুষ্ঠিত হৈছিলে 21 ফেব্ৰুৱাৰী 2021ত, আৰু পেছেজ ৰাইটিং টেষ্ট এণ্ড কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট হেল্ড অন 23 অক্টোবৰ 2021। এতিয়া ইয়াতে যিখিনি ফাইনেল মেৰিট লিষ্টত কোৱালিফাইড হৈছে তেওঁলোকৰ কেণ্ডিডেটবিলাকৰ ৰোল নম্বৰবিলাক ইয়াত দিয়া হৈছে। আনৰিজাৰ্ভ কেটেগৰীত কোৱালিফাইড হৈছে 60 কেণ্ডিডেট। ইয়াত আপোনালোকে ৰোল নম্বৰবিলাক চাই ল'ব পাৰিব। নেক্সট এছ টি প্লেনৰ 14জন ইয়াত ৰোল নম্বৰবিলাক দিয়া হৈছে। নেক্সট এছ টি হিলৰ বাবে 12জন কোৱালিফাইড হৈছে, এছ চি 14জন। আপোনালোকে ইয়াতে নিজৰ কেটেগৰি ৱাইজ ৰোল নম্বৰবিলাক চেক কৰি ল'ব পাৰে। ভিডিঅ'টো পজ কৰি কিনে এটা স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰ পিছত তলফালে অ' বি চি, এম অ' বি চি আৰু ইকনমিকেলি উইকাৰ ছেকশ্যনৰ ৰোল নম্বৰখিনি ডিক্লেয়াৰ কৰিছে। অ' বি চি বা এম অ' বি চি 40 কেণ্ডিডেটছ কোৱালিফাইড হৈছে, ইয়াত ৰোল নম্বৰবিলাক দিয়া হৈছে। নেক্সট পি ডাব্লিউ ডি কেণ্ডিডেটছ 14 আৰু ইকনমিকেলি উইকাৰ ছেকশ্যনৰ 19 কেণ্ডিডেট কোৱালিফাইড হৈছে। ঠিক আছে, আপোনালোকে ৰিজাল্টটো চেক কৰি লওক। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, আৰু এনেকুৱা বিভিন্ন জব ৰিলেটেড আপডেটছবিলাক লাভ কৰি থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।